অসম চৰকাৰৰ জ্যেষ্ঠ কেবিনেট মন্ত্রী ৰঞ্জিত দত্তই আজি তেওঁৰ গৃহ সমষ্টি বিহালীত অসম চৰকাৰৰ কেবাটাও আঁচনিৰ আধাৰশিলাৰ শুভ উদ্বোধন কৰে। অসম দৰ্পণ আঁচনিৰ অধীনত বিহালীৰ মলেশ্বৰ দেৱালয় শিৱ মন্দিৰৰ ভৱনৰ আধাৰশিলা স্থাপন কৰে। তাৰ পিছত বতিয়ামাৰী চেণ্টাৰৰ পৰা ঢাকালগাঁৱলৈকে সেৱাৰ ব্লকৰ ৰাস্তাৰ আধাৰশিলা আৰু বৰাজুলিত আন এটা আধাৰশিলা স্থাপন কৰে। তাৰ পিছতেই জয়মতী ৰংগমঞ্চৰ নৱনিৰ্মিত গৃহৰ উদ্বোধন কৰি ৰাজহুৱা সভাত অংশগ্ৰহণ কৰে। সভাত বিজেপিৰ বিহালী মণ্ডলৰ সভাপতি লাচিত বৰা, নিজ বিহালী জিলা পৰিষদৰ সদস্যা দীপিকা দেৱী, নিজ বিহালী গাঁও পঞ্চায়তৰ প্ৰেমকান্ত ছেত্ৰী, বতিয়ামাৰী গাঁও পঞ্চায়তৰ সভানেত্ৰী ফুলমণি দাস, বিজেপি কৰ্মী কুমুদ শইকীয়া আদিয়ে অংশগ্ৰহণ কৰা সভাৰ আগধৰে বিজেপি কৰ্মী আনন্দ শৰ্মাই সভাত মন্ত্ৰীগৰাকীয়ে কংগ্ৰেছ নেতৃত্বাধীন মহাজোঁটক তীব্ৰ সমালোচনা কৰি বিভিন্ন ৰাজনৈতিক দল তথা একাংশ বুদ্ধিজীৱীয়ে ৰাইজক বিপথে পৰিচালিত কৰিলেও আগন্তুক নিৰ্বাচনত বিজেপি দলে চৰকাৰ গঠন কৰিব বুলি কয়। যিটো ৱৰ্ল্ড বেংকৰ আপাৰ্ট, এই আপাৰ্টৰ অধীনত মই বিহালী সমষ্টিত 3 কিলোমিটাৰ ৰাস্তা আমি পাইছিলোঁ। বিশ্বনাথ জিলাৰ একমাত্ৰ আমাৰ সমষ্টিটো লাভ কৰিছিলোঁ। কিন্তু 2019-20ৰ স্কিম আছিলে, কিন্তু লকডাউনৰ কাৰণে কিছু পলম হ'ল, বহুত মানে হোৱাৰ পলমৰ কাৰণে আজি আমি যিটো বতিয়ামাৰী চেণ্টাৰৰ পৰা বৰৈ নদীলৈকে প্ৰায় 12 কিলোমিটাৰ আৰু বৰাজুলি গাঁৱৰ মাজতে প্ৰায় 18 কিলোমিটাৰ ৰাস্তা আমি কেইবা ব্লকৰ চি চি ব্লকৰ আমাৰ কাম হ'ব আৰু ইয়াত আপাৰ্টৰ অধীনত এই ৰাস্তাটো হ'ব। মই ভাবোঁ যে এই ৰাস্তা দুটা হৈ যোৱাৰ লগে লগে এই অঞ্চলৰ দীৰ্ঘদিনীয়া এটা অভাৱ পূৰণ হৈছে আৰু ইয়াত আমি 4,00,000 টকাৰ এটা ৰংগমঞ্চ আপোনালোকৰ চকু আগতে দেখি আছে যে 14 ফাইনেন্সত বিত্তীয় আয়োগৰ পঞ্চায়তৰ পুঁজিৰ পৰা 4,00,000 টকাত এটা আমি ৰংগমঞ্চ খুব সুন্দৰভাৱে বনোৱা হৈছে। গতিকে বিহালীত উন্নয়ন যিমানখিনি হৈছে আপোনালোকে নিশ্চয় তাত ধাৰণা কৰিব পাৰিছে যে বিহালীত যথেষ্ট উন্নয়ন হৈছে আৰু যিখিনি কাম হৈছে কোনো ধৰণৰ ইয়াত দুৰ্নীতি নহয়। বিশ্বনাথৰ পৰা পলাশ কুমাৰ ৰিপৰ্ট।